আমি চৰকাৰক আমি দাবী জনাব বিচাৰিছোঁ যে সদৌ টাইম ছাত্ৰৰ যিটো ন্যায্য দাবী, আহোমকৰ এই স্বজনগোষ্ঠীৰ যি ন্যায্য দাবী, জনজাতিকৰণৰ যি দাবী, সেই দাবী আমি আজৰি আনিবলৈ বাধ্য হ'ম। যদিকে আজি যদি এই অৰ্ধলংঘৰ পৰিবাৰৰ জৰিয়তে তেওঁলোকে যে আমাৰ কথা নুশুনে, ইয়াতকৈ আমি জংগী আন্দোলন কৰিব পাৰিম। দৰকাৰ হ'লে আমি আত্মজাৱৰ জৰিয়তে আমি সিদ্ধান্ত গ্ৰহণ কৰিম। দৰকাৰ হ'লে আমি লোকসভা ইলেকশ্যনত আমি ভোট বৰ্জনৰ সিদ্ধান্ত আমি গ্ৰহণ কৰিবলৈ বাধ্য হ'ম। লগতে এটা কথা জনাব বিচাৰোঁ যে এই আন্দোলন অসমৰ হিমৰ পৰা হিমলৈ ব্যাপি যোৱাৰ আমি এটা প্ৰক্ৰিয়া আমি আৰম্ভ কৰিছোঁ। ইতিমধ্যে আহোম অধ্যক্ষিত অঞ্চলত আমি প্ৰত্যেকজন আহোম খিলঞ্জীয়াই প্ৰত্যেকখন গাঁৱক অঞ্চল ব্যাপী আমি আন্দোলন বাধ্য কৰিবলৈ বাধ্য হ'ম। আমি পূৰ্বৰপৰাই কৈ আহিছোঁ যে হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন বিজেপি চৰকাৰ আৰু বিজেপি নেতৃত্বাধীন কেন্দ্ৰীয় নৰেন্দ্ৰ মোদী চৰকাৰ, তেওঁলোক খিলঞ্জীয়া বিজেপি চৰকাৰ, আহোম বিৰোধী তেওঁলোক চৰকাৰ, স্বয় জনগোষ্ঠী বিৰোধী তেওঁলোক চৰকাৰ। গতিকে আজি আমি অৰ্থ উলংঘ হৈ পেলাই এই জিলা উপায়ুক্ত কাৰ্যালয়ত আমি প্ৰতিবাদ কৰিছোঁ। আৰু এই প্ৰতিবাদৰ যোগেদি এটা কথা ক'ব বিচাৰিছোঁ, 24 নিৰ্বাচন আহি আছে, তেওঁলোকে যদি ভাবিছে এইবাৰ পাৰ হ'ব পাৰিম বুলি জনগীকৰণ নিদিয়াকে ভাগ কৰি আছে। গতিকে এই কাৰ্য হ'ব অনাগত দিনত আন্দোলন আৰু তীব্ৰ হ'ব।